Hi guys, welcome back to my YouTube channel. Moi Yasmin Rahman aru moi self portrait fashion beauty tips ebu topics or upor video banai thaku. Jodi apnalokor eketa topics or bitor jodi eta to interest ase gotike ei channel to subscribe kori dibo pare. Aji ako ebar apnalokor agoloi self portrait plus DIY loi ahisu. Aji moi eta DIY canopy banaisilu. Ei canopy to keneke banaisilu saosun ahok ei video tun. এই DIY canopy-টো বনাবৰ কাৰণে ফাৰ্ষ্টতে মই এখন বগা কাপোৰ লৈ ললো এখনেই বগা কাপোৰ যিখন মোৰ ওচৰত আছে এইখনকে মই সবতে ব্যৱহাৰ কৰো গতিকে এই বগা কাপোৰখন লৈ ললো লোৱাৰ পাছত খিৰিকিত মই গাঁঠি মাৰি ললো বগা কাপোৰখন তাৰ পাছত তাৰ তলত মই দুটা কুশন দি দিলো ডাঙৰ কুশন তাৰ পাছত কুশনটোৰ ভিতৰত মই বগা কাপোৰখন খুচি ললো ধুনিয়াকে সমানকে কেনপিটোৰ জায়গাটো সৰু হোৱাৰ কাৰণে তাতে মই আৰু গাৰু দুটাও দি ললো যাতে জায়গাডোখৰ অকমান ডাঙৰ হৈ যায় গাৰুটা দিয়াৰ পিছত যথেষ্টকনে ডাঙৰ হ'ল তাৰ পাছত এখন বগা আঠুৱা লৈ হে বগা কাপোৰখন যত উলমাইছিলো তাতে মই উলমাই ললো উলমাই লোৱাৰ পাছত ধুনিয়াকে কুশনটাৰ ওপৰত খুচি ললো ধুনিয়াকে তাৰ পাছত এখন বগা কাপোৰ লৈ কুশন কিটাৰ ওপৰত ধুনিয়াকে পাৰি তাৰ পাছত খুচি ললো তাৰ তলত ধুনিয়াকে সমানকে খুচি ললো তাৰ পাছত তাৰ ওপৰত কুশন পাঁচটা সৰু কুশন পাঁচটা দি দিলো যাতে ধুনিয়া লাগক দেখিবলৈ তাৰ পাছত মই এখন প্লেটত মমবাতি দুডালো দি দিলো এটা DIY মম হয় মই ঘৰতে বনাইছিলো তাৰ পাছত এটা ফেৰী লাইট লৈ উলমাই ললো ফেৰী লাইট অন কৰাৰ পাছত এনেকুৱা হ'ল এইটো ফাইনেল লুক কেনেকুৱা লাগিছে জনাব কমেন্টত কেনপি বনোৱাৰ হৈ যোৱাৰ পাছত আমাৰ মেইন কামটো হ'ল ফটো মৰা এয়া ফটো মাৰি আছো ফটো ক্লিক কৰি এডিটিং কৰাৰ পাছত এয়া হৈছে ফাইনেল ৰিজাল্ট ভিডিওটো চাই কেনেকুৱা পালে কমেন্টত জনাব আৰু ভিডিওটো লাইক কমেন্ট সাবস্ক্ৰাইব শেয়াৰ যিমান যি হ'ব পাৰে আপোনাৰ পৰা কৰি দিব আৰু